মাত্ৰ এমাহৰ আগৰ কথা। দুই জনপ্ৰতিনিধিৰ মাজত দেখা গৈছিল টুইটাৰৰ যুদ্ধ। এগৰাকী ৰাজ্যৰ কেবিনেট মন্ত্ৰী, আনগৰাকী বিধায়ক। বিষয় আছিল ভূমি বেদখল। আমি মন্ত্ৰী পীযুষ হাজৰিকা আৰু বিধায়ক অখিল গগৈৰ কথা কৈছোঁ। কিন্তু মাত্ৰ এমাহতে পীযুষ হাজৰিকা আৰু অখিল গগৈৰ টুইটাৰ যুদ্ধৰ এটা বিপৰীত ৰূপ। বৃহস্পতিবাৰে কাজিৰঙাৰ জাতীয় অৰ্কিড উদ্যানত দেখা গ'ল মন্ত্ৰী পীযুষ হাজৰিকাক, কাষত অখিল গগৈ। এমাহৰ আগতে অৰ্থাৎ যোৱা 11 ডিচেম্বৰত অখিল গগৈৰ বিৰুদ্ধে ভূমি বেদখলৰ অভিযোগ তুলি পীযুষ হাজৰিকাই টুইট কৰিছিল। কাজিৰঙাৰ জাতীয় অৰ্কিড উদ্যানৰ নামতো বৃহৎ ভূমি বেদখলৰ অভিযোগ তুলিছিল পীযুষ হাজৰিকাই। কিন্তু সেইখন জাতীয় অৰ্কিড উদ্যানত আজি দেখা গ'ল মন্ত্ৰী পীযুষ হাজৰিকাক, কাষত অখিল গগৈক লৈ। মন্ত্ৰী পীযুষ হাজৰিকাই অৰ্কিড উদ্যান পৰিদৰ্শন কৰিলে। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ পৰিয়ালৰ বিৰুদ্ধে বেআইনী ভূমি ক্ৰয়ৰ অভিযোগ উঠাৰ সময়তে টুইটাৰত উত্থাপন হৈছিল আন এক ভূমি বেদখলৰ অভিযোগ। মন্ত্ৰী পীযুষ হাজৰিকাই উত্থাপন কৰিছিল কাজিৰঙাৰ জাতীয় অৰ্কিড উদ্যানৰ নামত ভূমি বেদখল হোৱাৰ কথা। মুখ্যমন্ত্ৰীৰ পৰিয়ালৰ ভূমি কেলেংকাৰীৰ বাতৰি প্ৰকাশ পোৱাৰ পাছতেই বিষয়টোক লৈ অখিল গগৈ সৰব হৈ উঠিছিল। ইয়াৰ পাছতেই পীযুষ হাজৰিকা আৰু অখিল গগৈৰ মাজত টুইটাৰ যুদ্ধ আৰম্ভ হৈছিল। পীযুষ হাজৰিকাই টুইটাৰযোগে অভিযোগ কৰিছিল অখিল গগৈয়ে বহু বছৰৰ পৰাই বৃহৎ ভূমি বেদখলত জড়িত। অৰ্কিড উদ্যানৰ নামত 6 বিঘা এক কঠা 12 লেচা মাটি বেদখল কৰাৰ অভিযোগ তুলি ধৰিছিল মন্ত্ৰী পীযুষ হাজৰিকাই। টুইটাৰত এখন পত্ৰ সংলগ্ন কৰি তেওঁ এই অভিযোগ উত্থাপন কৰিছিল। অৰ্কিড উদ্যানৰ চৰকাৰী আবণ্টিত ভূমিৰ বাবদ আদায় দিবলগীয়া প্ৰিমিয়াম আদায় নিদিয়াৰো অভিযোগ মন্ত্ৰী হাজৰিকাই দাঙি ধৰিছিল। 12 ডিচেম্বৰত নৰ্থ ইষ্ট নাওত এই বাতৰি সবিস্তাৰে প্ৰকাশ কৰা হৈছিল। কিন্তু মাত্ৰ এমাহৰ পাছতেই পদ পৰিৱৰ্তন ঘটিল। মন্ত্ৰী পীযুষ হাজৰিকাই ভূমি বেদখল কৰাৰ অভিযোগ তোলা অৰ্কিড উদ্যানত তেওঁ নিজেই উপস্থিত হ'ল। কাষত ল'লে টুইটাৰযোগে নিজেই ভূমি বেদখলৰ অভিযুক্ত সজোৱা অখিল গগৈ। এতিয়া আমি কি বুজিম বা সৰ্বসাধাৰণ ৰাইজে কি বুজিব? এয়া কিবা বুজাবুজি নে সনা পিটিকা নে আন কিবা? মন্ত্ৰীয়ে অনা অভিযোগবোৰ প্ৰকৃততে কি আছিল? এমাহৰ আগৰ টুইটাৰ যুদ্ধ অভিযোগ প্ৰতি অভিযোগৰ এখন নাটকহে আছিল নেকি? নিউজ ডেস্ক ৰিপৰ্ট, নৰ্থ ইষ্ট নাও।